যি এটা সহুৰ বুঢ়া দেখাত যেন কলৰ মুৰা মাতে মোক চানা জোৱাই বুলি নমস্কাৰ ৰাইজ নমস্কাৰ সদায় দৰ্শক মণ্ডলী ৰাইজ আপোনালোক ভালে আছেনে এই মাতে নাই দেখোন আপোনালোকৰ ভালে আছেনে নাই আমি আহিছো অভিনয় চেনেলৰ তৰফৰ পৰা আমাক আমন্ত্ৰিত কৰি আনিছে আমাৰ লগত আছে আপোনালোকৰ মৰমৰ আপোনালোকৰ মৰমৰ কামৰূপ জিলাৰে হয় গাভৰু মন্ত্ৰী আৰু লগতে আছে বকুলি বাই অৰ্থাৎ তিলৈ ফেৰী আৰু আমাৰ মৰমৰ ভোলা আছে আমাৰ ভোলা বহুত লাজ কৰে আৰু ভয়ো কৰে আপোনালোকে অকণমান হাতৰ চাপৰি দিলে আমাৰ ভোলা মঞ্চত আহি উপস্থিত হ'ব বাবা ভোলা আহচোন বাবা আহক মোৰ বহুত দুখ হৈছে ঘৈণীয়াক মোৰ দেউতা মাৰা গৈছে ইমান দুখ হৈছে মোৰ ঐ কি হৈছে কি হল মই মাৰি আছো হয় তই দেউতা মৰাৰ পৰা দুখ হৈছে বহুত দুখ হৈছে মোৰ আকৌ দেউতাই মৰা নাই কি মোৰ দেউতাই মৰা নাই আপোনালোকে অইমাই চেনেলটি চাইছ নে নাই বুজি নাপাবলোকে চাব বুলি আশা কৰিছো আপোনালোকৰ মৰম চেনেলৰ বাবে আজি আপোনালোকৰ এই মঞ্চত উপস্থিত হৈছো আহি যদি চোৱা নাই আপোনালোকে এতিয়া মোবাইল বিলাক উলিয়াই লৈ অইমাই চেনেলটো ছাবস্ক্রাইব কৰি দিব ভগৱান মাথা